नमस्कार बंधु बान्धवी सकल, मैं मौसुमी आपोनालोकक मौसुमीज कुकिंग डायरी एंड ब्लॉग लै आको एबार स्वागतम जनाइछो। आशा करू आपोनालोक सकलोबोर भाले आसे। आजि मैं आपोनालोकर ओसर लै आनाटा भिडिओ लै आहिछो। आशा करू आपोनालोके भिडिओटो भाल पाबो आरो गमेइ पाइसे जे मय करबालै गय आसु। एतिया बिखेक एकु नाय, बतर जे भाल होइसे इयाते हे भाबिछो आजि अकमान बजार लै बुली जाउ आरो बजारत गय किनु करिम किनु किनिम बजारखनो अकमान आपोनालोकक देखाम। आशा करिछो भिडिओटो आपोनालोके भाल पाबो आरो मय हेकत आपोनालोकक देखाम मयनो आजि कि किनिलु आरो भिडिओटो आपोनालोके हेखलै चाइ थाक। আৰু ইয়া পাই গৈছোঁ মই যিখন বজাৰত আহিছোঁ সেইখন হৈছে কোলছ। ইয়াতে কাপোৰ কানি আৰু বাচন বৰ্তন আৰু জুৱেলাৰী সব পোৱা যায়। পাৰ্কিং কৰিছোঁ এতিয়া আৰু মই ভিতৰলৈ ইয়া গৈ আছোঁ। ভিতৰত অকণমান দেখাম আৰু ইয়া মই এতিয়া দোকানৰ ভিতৰত অকণমান দেখুৱাম আপোনালোকক কেনেকুৱা ধৰণৰ বস্তুনো পায় ইয়াতে। আৰু এইবোৰ হৈছে জুৱেলাৰী, ইয়াতে খুব ধুনীয়া ধুনীয়া জুৱেলাৰী পায়, স্পেচিয়েলি জুৱেলাৰী খুব ধুনীয়া পায়। আৰু ইয়াতে বেগ বা কাপোৰৰ কোৱালিটিবোৰ খুব ভাল আৰু ব্ৰাণ্ডেড ব্ৰাণ্ডেড বেগ পোৱা যায়, খুবেই ভাল কোৱালিটিবোৰ। ইয়াৰে কাপোৰৰ কোৱালিটি খুবেই ভাল ইয়াতে আৰু মেটেৰিয়েলবোৰ খুব ছফ্ট। আৰু মই এতিয়া চাওঁ কি লওঁ, দেখাম বাৰু আপোনালোকক। আৰু এইবোৰ সজাই থোৱা আছে একদম ব্ৰাণ্ডেড গ্লাছ, একদম খুব ধুনীয়া। আৰু এইবোৰ হৈছে গোল্ডৰ চেইন, ইয়াতে গোল্ড মানুহ একদম খুব কম পিন্ধে, ডায়মণ্ড বেছি পিন্ধে। আৰু ডায়মণ্ডো বহুত বেলেগ বেলেগ ধৰণৰ আছে, এইবোৰ পাৰ্ল আৰু এই গোটেইবোৰ হৈছে ডায়মণ্ড আৰু চিলভাৰ আছে। আৰু এতিয়া ঘৰ পাই ফটাফট ডিনাৰ বনোৱাত লাগিছোঁ, সিমান একো বনাবলৈ মন নাই। বাট মই ভাবিছোঁ একদম চিম্পল মই চিকেন এগ ৰোল বনাওঁ। এয়া বনলেছ চিকেন মই ফ্ৰাই কৰি থৈ গৈছিলোঁ আৰু জাষ্ট কণী এয়া লৈছোঁ আৰু কেঁচা পিঁয়াজ লৈছোঁ এয়া আৰু এইটো কেটচআপ আৰু এয়া হ'ল টৰ্টিলা। আৰু এইটো আচলতে বনাবলৈ খুবেই সহজ, ৰুটি টাইপৰে জাষ্ট অকণমান শিকি দিলে হৈ গ'ল। ছ' মই এনেকুৱাকৈ বনাম আজি, চিম্পল একদম। আৰু ৰোলটো বনাই লওঁ, দেখাই আছোঁ আপোনালোকক। আৰু এয়া মই কণীখিনি দি দিছোঁ জাষ্ট আৰু তাৰে ওপৰত টৰ্টিলাটো বহাই দিছোঁ। আৰু এতিয়া মই ইয়াতে বাকী চিকেনখিনি দি দিম আৰু কেঁচা পিঁয়াজ দি দিম আৰু তিয়ঁহ দিব পাৰে আপোনালোকে। আৰু ইয়াক কেটচআপ দি দিছোঁ, কেটচআপ দিলে খাবলৈ খুব টেষ্টি হয়। আৰু জাষ্ট মই ৰোল কৰি দিম আৰু ৰোল কৰাৰ পিছত কিন্তু মই গোটেই ৰোলবিলাক শিকি ল'ম, কাৰণ মই টৰ্টিলা কেইটা ভালকৈ শিকা নাই, গতিকে ভালকৈ আকৌ এবাৰ শিকি ল'ম। আৰু এতিয়া গোটেই ৰোলকেইটা মই ভালকৈ শিকি ল'ম ব্ৰাউন হোৱালৈকে। আৰু এয়া আমাৰ আজি ডিনাৰ ৰেডি হৈ গ'ল। এয়া আৰু আমি আহি পালোঁ মোটামুটি 8টামান বজাত আহিলোঁ। আহিয়ে ডিনাৰ অকণমান বনালোঁ, আপোনালোকে গমেই পাইছে কি বনালোঁ। বনাই মেলি খাই বৈ আৰু চবকো খুৱাই বোৱাই তাক টোপনি খেদাই দিলোঁ। এতিয়া ৰাতি 12টা বাজিছে, তো ভাবিছোঁ আৰু টোপনি মাৰি থাকোঁতেই ভাল দেখুওৱা টাইম, গতিকে তাক টোপনি খেদাই মই অকণমান ফ্ৰেছ হৈ ভিডিঅ'টো কণ্টিনিউ কৰিবলৈ লৈছোঁ। যদিও ৰাতি হৈছে, মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ কি কিনো ল'লোঁ, মই দেখাম আপোনালোকক, কাৰণ মই কৈছোঁ যিহেতুকে। আৰু এই দোকানখনত সাধাৰণতে চব বস্তু পোৱা যায়, জুৱেলাৰী খুব ধুনীয়া ধুনীয়া পোৱা যায়। আৰু সাধাৰণতে ইয়াতে মানুহে সিমান হেভি জুৱেলাৰী নিপিন্ধে, একদম চিম্পল চিম্পল জুৱেলাৰী পিন্ধে। সাধাৰণতে ইয়াতে একদম ইণ্ডিয়ান ষ্টাইল জুৱেলাৰী খুবেই কম পোৱা যায় দোকানবোৰত। বাট মই আজি কিবাকিবি পাইছোঁ ইণ্ডিয়ান ষ্টাইল জুৱেলাৰী আৰু আপোনালোকক দেখাইছোঁ। মই পিন্ধি পিন্ধিও দেখাম আৰু অকণমান দাম চামো কৈ দিম কেনেকুৱা দামত কিনিলোঁ। চবখিনিয়ে মই চেলত কিনিছোঁ, একদম কম কম দামত কিনিছোঁ। ছ' মই দেখাই আছোঁ আপোনালোকক আৰু কেনে পাই জনাব মোক আপোনালোকে দেই। এয়া মই একযোৰ ইয়াৰৰিংছ লৈছোঁ, এইযোৰত লৈছে আপোনাৰ $5.40, মোটামুটি আপোনাৰ 450 হ'ব। ইয়াতে পিন্ধি দেখাইছোঁ, মই আইনা লোৱা নাই আৰু বেলেগকৈ। এইটো একদম চিম্পল আৰু গোল্ডেনতো আছিল মোৰ, কিন্তু এইযোৰে ভাল লাগিল ছ' মই এইযোৰ লৈছোঁ। মোৰ খুবেই ভাল লাগিছে, একদম চিম্পল। আৰু অৰিজিনেল দাম আছিলে $18, মোটামুটি যদি আমি ইণ্ডিয়ান কাৰেঞ্চি হিচাপে চাব যাওঁ 1100 টকা, বাট মই পালোঁ 450 টকা, 450 টকা। আৰু এইযোৰ একদমেই ৱেষ্টাৰ্ণৰ লগত পিন্ধিব পাৰি।
কাণফুলি দেখিলে লব ৰবই নোৱাৰোঁ, মই মানে এগাল লৈ থওঁ, কেতিয়া পিন্ধো নাজানো কিন্তু লৈ ভাল লাগে আৰু। ৱেষ্টাৰ্ণ ড্ৰেছৰ লগত পিন্ধিব পৰা যায়, বহুত ভাল লাগিছে। কালাৰটো ব্লেক মেটেল আৰু এইযোৰ একদমেই চিম্পল, দেখিছেনে একদম গোল্ডেন কালাৰ আৰু একদম চিম্পল, মাত্ৰ এটা পাথৰ আছে আৰু এটা পদুমৰ পাহৰ নিচিনা আছে। এয়া মোৰ চিম্পল জুৱেলাৰী খুবেই ভাল লাগে মোৰো, দেখিছেনে একদম চিম্পল। আৰু এইযোৰ চাওক, এইযোৰ দেখিছেনে খুব ধুনীয়া পাথৰকেইটাই, আৰু চেম ডিজাইন আছে মোৰ এটা, সেইটো হৈছে গ্ৰীণ কালাৰৰ, বাট এইটো খুব ধুনীয়া গোল্ডেন কালাৰৰ, খুব ধুনীয়া এটা ব্ৰাইটনেছ আছে ইয়াৰে, দেখিছেনে পাথৰকেইটাৰ। এইযোৰাও একদমেই চিম্পল চাওক, আৰু ইয়াৰ দাম লৈছে $4.80, ভাল লাগিছেনে? ক'বলৈ আপোনালোকে কোনটো ভাল লাগিছে। এইযোৰ কিনিছোঁ একদমেই চিম্পল যোৰ, সেইযোৰৰো সেই আপোনাৰ 320-350 ভিতৰতে পাইছোঁ। কেতিয়াবা লাগে ন, কেতিয়াবা দোকান চোকান যাবলৈ বুলি এনেকুৱা চিম্পল কাণ বুলি থাকিলে ভাল। এইযোৰ চাওকচোন কিমান কিউট, এনেকুৱা ফুল ধৰণৰ মই বহুত ভাল পাওঁ। আৰু মই যেতিয়া ইণ্ডিয়াৰ পৰা আহিছিলোঁ মই সিমান একো অনা নাই কাণ বুলি জান বুলি, চ' ইয়াতেই মই যি কিনিছোঁ। আজি বহুত বছৰৰ মূৰত ইণ্ডিয়ান টাইপৰ ইয়াৰৰিংছ পাইছোঁ মই এইযোৰ, এইযোৰ দেখি মোৰ ভালেই লাগিলে, খুব ধুনীয়া। আৰু ইণ্ডিয়ান ডিজাইনৰে আৰু একযোৰ পাইছোঁ মই এইযোৰ, আৰু এয়াই কাণফুলি আছিলে যিমান লৈ দেখাইছোঁ মই, সেইকেইটাই কাণফুলি আছিলে। আৰু মই এইটো ব্ৰেচলেট লৈছোঁ, এইটো ব্লেক কালাৰৰ। এইটো যদি আপুনি মানে পাৰ্টি চাৰ্টি ব্লেক ড্ৰেছৰ লগত পিন্ধিলে খুব ভাল লাগিব। এতিয়া মই যা দেখাইছোঁ এতিয়া আৰু পিন্ধিলে ভাল নালাগিব ন। এটা নেক পিচ লৈছোঁ চিম্পল বাট ষ্টাইলিছ অকণমান, এইটো একচুৱেলি মই যেতিয়া মানে ইয়াতে নেক পিচ কিনো বেছিভাগ মই ইণ্ডিয়ান ড্ৰেছৰ লগত মেচিং হোৱাই কিনো, কাৰণ ৱেষ্টাৰ্ণ ড্ৰেছ মই একদম কম পিন্ধো, লাইক ড্ৰেছেছ মানে জিন্সৰ লগতো চব নাহে, ড্ৰেছবোৰ খুবেই কম পিন্ধা হয় মোৰ, মই সিমান নিপিন্ধো। চ' মই যিমান মানে মই নেক পিচ লওঁ এনেকুৱা ধৰণৰ নেক পিচ লওঁ যিবোৰ শাড়ীৰ লগত আহে, মেখেলা চাদৰৰ লগত পিন্ধিলেও মানে মেচিং হয় বা চালোৱাৰৰ লগত পিন্ধিলেও মেচিং হয়। কেনে লাগিছে মোক জনাব এইটো গলৰ পিচটো। মোৰ বস্তু যদি অৰিজিন দাম হ'লে মই কিনিব নোৱাৰিলোহেঁতেন, কাৰণ খুব বেছি দাম পৰি যায়। আৰু আজি এই চব মই কম দামত কিনিছোঁ চেলত বা ক্লিয়াৰেঞ্চ কৰে ইয়াতে, ত' কমতে চব বহুত বস্তু কিনিছোঁ, ত' সেইটো এক্সাইটমেণ্টতে আপোনালোকক যে ইমান কম দামত মই ইমানখিনি বস্তু কিনিছোঁ সেইকাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ আজি জুৱেলাৰী হলৰ ভিডিঅ'টো ভাল পাব, আৰু যদি আপোনালোকে মোৰ ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব, যাতে আপোনালোকে মোৰ আগলৈ অহা ভিডিঅ'বোৰ পাই থাকে, আৰু লগতে বেল আইকনটো দবাই দিব যাতে মোৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে পাই থাকে। আজিলৈ ভিডিঅ'টো মই ইয়াতে সামৰিছোঁ, অহা ভিডিঅ'টোত আপোনালোকক লগ পাম। আজিলৈ বাই বাই, থেংক ইউ ভেৰি মাছ।